মানকাৰত বিদ্যালয় নিৰ্মাণৰ নামত অনিয়ম চৰকাৰী ধনেৰে পকেট গৰম কৰাৰ অভিযোগ পঞ্চায়তৰ সদস্য মহম্মদ আলীৰ বিৰুদ্ধে বিদ্যালয় মেৰামতিৰ বাবে চৰকাৰে আৱণ্টন দিয়া লাখ লাখ টকা আত্মহাত কৰি নামমত্ৰহে কাম কৰে মহম্মদ আলীয়ে মানকাছর সমির ফেকামারী উন্নয়ন খণ্ডৰ অন্তৰ্গত ভুড়াকাটা গাঁও পঞ্চায়তৰ বোসাকাটা জি এল পি স্কুলত বিদ্যালয় গৃহ আৰু আৰ্ট ফিলিং কৰাৰ নামত ব্যাপক দুৰ্নীতি সংঘটিত হোৱাৰ অভিযোগ বিদ্যালয়খনৰ প্ৰধান শিক্ষকৰ শিক্ষকর উল্লেখ্য দু হাজার একুশ বাইশ বর্ষর পঞ্চদশ দ্বিতীয় পৰ্যায়ৰ আঁচনিৰ অধীনত চৰকাৰে বোসাকাটা ডি এল পি স্কুলৰ বিদ্যালয় গৃহ মেৰামতি কৰাৰ নামত পাঁচ লাখকৈ টকা আৱণ্টন দিয়াৰ পাছতো কিন্তু দুৰ্নীতি কৰাৰ অভিযোগ উখাপিত হৈছে ভোৰাকটা গাঁও পঞ্চায়তৰ আঞ্চলিক পঞ্চায়তৰ সদস্য মহম্মদ আলীৰ বিৰুদ্ধে দুহেজাৰ একৈশ বাইছ বৰ্ষত বুচাকাটা জি এল পি স্কুলৰ গৃহ মেৰামতিৰ বাবে চৰকাৰে আবণ্টন দিছিল পাঁচ লাখকৈ টকা কিন্তু বৰ্তমানো বিদ্যালয় গৃহটোৰ অৱস্থা একেবাৰে জৰাজীৰ্ণ অভিযোগ অনুসৰি বিদ্যালয়খনৰ মেৰামতিৰ নামত আবণ্টন হোৱা পাঁচ লাখ টকাত নাম মাত্ৰহে কাম কৰি সকলো ধন আত্মসাত কৰিছে পঞ্চায়তৰ আঞ্চলিক সদস্য মহম্মদ আলী আৰু বিভাগীয় কৰ্তৃপক্ষই একেদৰে বিদ্যালয়খনৰ আৰ্থফিলিং একেদৰে বিদ্যালয়খনৰ আৰ্থ ফিলিঙৰ নামত এম জি এন ৰগা আঁচনিৰ দহ লাখ টকা আৱণ্টন দি নাম মাত্ৰ কাম কৰি সকলো ধন আত্মসাত কৰাৰ গুৰুতৰ অভিযোগ উখাপন হৈছে মন কৰিবলগীয়া এইয়ে যে একেখন বিদ্যালয়ত একে সময়তে চৰকাৰী ধনেৰে পাঁচ লাখ টকাত নতুনকৈ এটা গৃহ নিৰ্মাণ হোৱাৰ বিপৰীতে মেৰামতিৰ নামত আৱণ্টন হোৱা পাঁচ লাখ টকাটো সম্পূৰ্ণভাৱে বিদ্যালয় গৃহ মেৰামতিও কৰিব নোৱাৰিলে যাৰ বাবে সচেতন মহল জাঙুৰ খাই উঠিছে হজৰত আহমেদ ফিফটিন ফাইনেন্সৰ যিটো কাম আমাৰ ৰিপেয়াৰিং কেৰাণ দিছিল এই আঞ্চলিক পঞ্চায়তৰ পৰা এইটো ট'টালি কামটো হোৱা নাই দেখা গৈছে যে সম্পূৰ্ণ পুৰণা ইটৰ ওপৰেদি কামখিনি কৰিছে এই ফ্ল'টটো কৰিছে বাকী কোনো ধৰণৰ কাম ইয়াতে হোৱা নাই দুটা তিনিটা জালনা ড'ৰ যিটো এইটো আছে দ'ৰটো ই কৰিছে ৰিপেয়াৰিং কৰিছে বাকী একো কৰা নাই গতিকে পানী বৰষুণৰ পানী আহিলে তেতিয়া যাব আৰু বৰষুণৰ উৰিলে হয়তো ধুমুহা আহিলেই টিনবিলাক উৰি যাব এনেকুৱা অৱস্থাত হা এনেকুৱা অৱস্থাত আমাৰ বিদ্যালয়খন আছে জৰাজীৰ্ণ হৈ আছে আৰু কি টিনবিলাক জৰাজীৰ্ণ হৈ আছে কোনো ধৰণৰ কাম টিনৰ কৰা নাই কিমান পাঁচ লাখ টকা বেনিফিট কাটি পাঁচ লাখ টকা চব কাটি কুটি টেক্সটো কাটি পাঁচ লাখ টকাৰ তেনেকুৱা তেনেকুৱা এইটো আত্মসাদ কৰিছে আৰু কাউঞ্চিলাৰে কৈ আছে বিবাহীয় কর্তৃপক্ষ এনেই দিয়ে নাকি কামখিনি পয়সা দিছে এডিসি ইঞ্জিনিয়ার বি ডিও এই বিকে পয়সা নোলাক আমাক মানে পয়সা উঠাই দিছে নাকি ধর বিনিময় এই হয়েছে এনেক একো হওয়া নাই জিরো আর আর্থিক পাবতো দশ লাখ টকার এক লাখ টাকার কাম হওয়া নাই তিন ফুটি ফুট উপ আর কিন্তু কাম জানামতে পার পঞ্চাশ ষাটি গাড়ি মাটি ষাটি সত্তর গাড়ি মাটি পেল বাকি না আমার তোলগা কি আছে রাইজে এতে আইনের যাব এই পনেরো লাখ টকা পাঁচ লাখ স্কুলঘর রিপেয়ারিং আর পাঁচ লাখ টাকার মানে ই এটা ক্লাছৰুম আমাক দিছিল সেইটো আমি সম্পূৰ্ণ কৰিছোঁ পাঁচ লাখ টকাৰ নতুনকৈ বনাইছিল পাঁচ লাখ টকা হৈ গৈছে আৰু এইটো আমাৰ ৰিপেৰিঙৰ কাম পাঁচ লাখ টকা হোৱা নাই আঞ্চলিক পঞ্চায়তে বনোৱা এই কামখিনি পাঁচ লাখ টকা আজিলৈকে হোৱা নাই প্ৰশাসন ব্যৱস্থা কৰিব নহ'লে প্ৰসৰ ওচৰত বা আইনৰ ওচৰত ই হ'ব লাগিব যদি এইটো ব্যৱস্থা গ্ৰহণ নকৰে

দৰ্জা ভাল কৰিছে একছে এইবিলাক কাম কৰিছে